নমস্কার বন্ধু বান্ধৱীসকল, এনটিডিস ওয়ার্ল্ড চ্যানেললৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। মই মৌসুম ডেকা আৰু এইটো মোৰ প্ৰথম ব্লগ। চ্যানেলটো নতুন বুলি আপোনালোকে সকলোকে চাগে গমেই পাইছে, গতিকে আহক সময় বেছি নষ্ট নকৰোঁ, আমি ভিতৰলৈ সোমাই যাওঁ আৰু ময়ো পূজা চাম আৰু আপোনালোককো পূজা দেখুৱাম নে কি কয়। আহক ভিতৰলৈ যাওঁ। মই মাতিলোঁ আৰু আপোনালোক পিছে পিছে আহি গ'ল। পিছে গম পাইছেনে পোৱা নাই কলৈ আহিছে? আমি আহিছোঁ বাক্সা জিলা আনন্দ বজাৰলৈ শ্ৰী শ্ৰী শ্যামা পূজা চাবলৈ। দেখিছেনে ধুনীয়াকৈ মাক সজাই পৰাই থৈ দিছে, চাই লওক সকলে। এইকেইটা চব তামাম এনজয় কৰি আছে। এই চলি ঐ কি চেপকে চাই এ উল্টু হাইলা উল্টি দি এই বসা। এই বাইকত উঠিম বুলি ভাবছিলোঁ, পিছত বোলে হোটেল খাই থাকাক বাইকত উঠবা নিদিওঁ দে। এই লাভ বেলুন কেইটা চাইয়ে আৰু সন্তৰা ল'ব লাগিব, বিয়া মানুহটো নাইয়ে। এতিয়া আমি বাহিৰলৈ গৈ আছোঁ, ইয়াৰ পৰা আমি আৰু বেলেগ ফালে যাম, কি আছে চাম। ইয়াত ফটো স্পট চাগে, হয় আনন্দ বজাৰ লিখা আছে, আই লাভ আনন্দ বজাৰ। কিবা খাৰুমণি দোকান আহি পালোঁ, কিবা এটা কিনি থৈ দিওঁ নেকি, কোনোবাক ভাল লাগিলে কামত আহিব। একে ফুটিছে ভাই, দাদা ফ্ৰী ফায়াৰ খেলিব পাৰি না এইটো দি। এইটো হ'ল পূজাৰ মেইন বস্তু জিলাপি, আপোনালোকে চাই থাকক আমি খাই ল'ম। এই লগৰ দুটা, ই অজয় আৰু ই ভিগু, দুটাই তামাম খাইছে। পূজা চাই আমাৰতো ভালেই লাগিল ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই বা আপোনালোকে কেনে পালে জনাব। ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ সকলোকে। টাটা এণ্ড লাভ ইউ গাইছ।